Hello everyone, স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল ট্ৰেইন উইথ ব্ৰেইনলৈ। আজি আমি আসাম পুলিচ জেইল অৰ্ডাৰৰ বাবে এটি ৰিভিজন ক্লাছ লৈ আনিছো। স্কিপ নকৰাকৈ ভিডিওটো শেষলৈ চাই থাকিব। ফাৰ্স্ট কোৱেশ্চন, which state separated from Assam in 1963? 1963 চনত কোনখন ৰাজ্য অসমৰ পৰা পৃথক হৈছিল? The correct answer is option A, Nagaland. 1963 চনত নাগালেণ্ড অসমৰ পৰা পৃথক হৈছিল। Next question, who is the first person from Assam to receive the Padma Bhushan Award? Padma Bhushan বঁটা লাভ কৰা অসমৰ প্ৰথম ব্যক্তি কোন? The correct answer is option B, অমিয় কুমাৰ দাস। Padma Bhushan বঁটা লাভ কৰা অসমৰ প্ৰথম ব্যক্তি হৈছে অমিয় কুমাৰ দাস। আৰু মহাত্মা গান্ধীৰ আত্মজীৱনী মাই এক্সপেৰিমেণ্ট উইথ ট্ৰুথ অসমীয়া ভাষালৈ অনুবাদ কৰিছিল অমিয় কুমাৰ দাসে। নেক্সট কুৱেশ্যন, which is the heaviest planet in the inner planet? আভ্যন্তৰীণ গ্ৰহৰ আটাইতকৈ গধুৰ গ্ৰহ কোনটো? The correct answer is option A, Earth. পৃথিৱী হৈছে আভ্যন্তৰীণ গ্ৰহবোৰৰ ভিতৰত আটাইতকৈ গধুৰ গ্ৰহ। Next question, who is called as the second Ashok? দ্বিতীয় অশোক বুলি কাক কোৱা হয়? The correct answer is option A, Kanishk. কনিষ্কক দ্বিতীয় অশোক বুলি কোৱা হয়। আৰু কনিষ্কে কি কৰিছিল? ফ'ৰ্থ বুদ্ধিষ্ট কাউন্সিল ক'ত কৰিছিল? ক'ত কণ্ডাক্ট কৰাইছিল? কাশ্মীৰত। আৰু আলাউদ্দিন খিলজীক ছেকেণ্ড আলেকজেণ্ডাৰ, দ্বিতীয় আলেকজেণ্ডাৰ বুলি কোৱা হয়। আৰু সমুদ্ৰগুপ্তক নেপোলিয়ন অফ ইণ্ডিয়া বুলি কোৱা হয়। নেপোলিয়ন অফ ইণ্ডিয়া বুলি কোৱা হয়। নেক্সট কুৱেশ্যন, ফাৰ্ষ্টলি মেট্ৰ' ট্ৰেইন ৱাজ ষ্টাৰ্টেড ইন হুইচ চিটি অফ ইণ্ডিয়া? প্ৰথমতে ভাৰতৰ কোনখন চহৰত মেট্ৰ' ৰেল আৰম্ভ কৰা হৈছিল? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি, কলকাতা। কলকাতাত প্ৰথমে ভাৰতৰ মেট্ৰ' ৰেল আৰম্ভ হৈছিল। নেক্সট কুৱেশ্যন, হু ইজ দ্য ফাৰ্ষ্ট ওমেন ফাইনেন্স মিনিষ্টাৰ অফ আছাম লেজিছলেটিভ এছেম্বলি? অসমৰ বিধানসভাৰ প্ৰথমগৰাকী মহিলা বিত্তমন্ত্ৰী কোন? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ, অজন্তা নেওগ। Next question, who has the World Organization declare in India as polio free country? বিশ্ব স্বাস্থ্য সংস্থাই কেতিয়া ভাৰতক পলিঅ'মুক্ত দেশ বুলি কৈছিল? The correct answer is option C, 27 মাৰ্চ 2014। 27 মাৰ্চ 2014 চনত বিশ্ব স্বাস্থ্য সংস্থাই ভাৰতক পলিঅ'মুক্ত দেশ বুলি কৈছিল। নেক্সট কুৱেশ্যন, উইচ আহোম কিং গেভ এ ৰয়েল পেট্ৰনেজ টু বিহু? কোনজন আহোম ৰজাই প্ৰথমে বিহুক ৰাজকীয় পৃষ্ঠপোষকতা দিছিল? ইয়াৰে কাৰেক্ট এনচাৰ হ'ব অপশ্যন বি, ৰুদ্ৰসিংহ। ৰুদ্ৰসিংহই প্ৰথমতে বিহুক ৰাজকীয় পৃষ্ঠপোষকতা দিছিল। নেক্সট কুৱেশ্যন, ৱেৰ ইজ দ্য ৰিভাৰ ৰিচাৰ্চ চেণ্টাৰ ইন আছাম? অসমত নদী গৱেষণা কেন্দ্ৰ ক'ত আছে? The correct answer is option C, গুৱাহাটী। অসমৰ নদী গৱেষণা কেন্দ্ৰ গুৱাহাটীত অৱস্থিত। নেক্সট কুৱেশ্যন, where is the Assam Police Headquarters? অসম আৰক্ষীৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? The correct answer is option B, উলুবাৰী। গুৱাহাটীৰ উলুবাৰীত অসম আৰক্ষীৰ মুখ্য কাৰ্যালয় অৱস্থিত। নেক্সট কুৱেশ্যন, which animal was widely used in was ancient Assam? প্ৰাচীন অসমৰ যুদ্ধত বহুলভাৱে ব্যৱহৃত হোৱা প্ৰাণী কি আছিল? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি, এলিফেণ্ট, হাতী। প্ৰাচীন অসমত যুদ্ধত বহুলভাৱে ব্যৱহৃত হোৱা প্ৰাণী আছিল হাতী। নেক্সট কুৱেশ্যন, হু ইজ দ্য ৰাইটাৰ অফ দ্য প্লে টেটুন তামুলী? টেটুন তামুলীৰ নাটখন কোনে ৰচনা কৰিছিল? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ, পদ্মনাথ গোহাঁই বৰুৱা। পদ্মনাথ গোহাঁই বৰুৱাদেৱে টেটুন তামুলী নাটখন ৰচনা কৰিছিল। নেক্সট কুৱেশ্যন, হু ইজ ফাৰ্ষ্ট অলিম্পিয়ান ফ্ৰম আছাম টু পাৰ্টিচিপেট ইন অলিম্পিক গেমছ? অলিম্পিক খেলত অংশগ্ৰহণ কৰা অসমৰ প্ৰথম অলিম্পিয়ান কোন? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি, দীপাংকৰ ভট্টাচাৰ্য। নেক্সট কুৱেশ্যন, Kherai Puja is a festival of which community in Assam? Kherai Puja অসমৰ কোনটো জনগোষ্ঠীৰ উৎসৱ?
The correct answer is option A, বড়ো। বড়োসকলৰ সম্প্ৰদায়ৰ লোকসকলে খেৰাই পূজা পালন কৰে। নেক্সট কুৱেশ্যন, where is the maximum depth of lithosphere found? স্থলমণ্ডলৰ সৰ্বাধিক গভীৰতা ক'ত পোৱা যায়? The correct answer is option B, Pacific Ocean. স্থলমণ্ডলৰ সৰ্বাধিক গভীৰতা প্ৰশান্ত মহাসাগৰত পোৱা যায়। নেক্সট কুৱেশ্যন, which place Lord Buddha enlightened enlightenment? ভগৱান বুদ্ধই কোন স্থানত প্ৰকৃত জ্ঞান লাভ কৰিছিল? The correct answer is option A, বোধগয়া। বোধগয়াত ভগৱান বুদ্ধই প্ৰকৃত জ্ঞান লাভ কৰিছিল আৰু সাৰনাথত তেওঁ প্ৰথম উপদেশ দিছিল। বুদ্ধদেৱে প্ৰথম উপদেশ দিছিল আৰু বুদ্ধদেৱৰ জন্ম হৈছিল লুম্বিনীত আৰু মৃত্যু হৈছিল কুশীনগৰত। নেক্সট কুৱেশ্যন, fish takes the breath by dash. মাছে উশাহ কেনেকৈ লয়? The correct answer is option B, gill. মাছে উশাহ ফুলৰ সহায়ত লয়। নেক্সট কুৱেশ্যন, which country share the land border with maximum countries? কোনখন দেশে সৰ্বাধিক দেশৰ সৈতে স্থল সীমান্ত ভাগ বতৰা কৰে? The correct answer is option B, চাইনা। চাইনাই সৰ্বাধিক দেশৰ লগত স্থল সীমান্ত ভাগ বতৰা কৰে। নেক্সট কুৱেশ্যন, who was the first king to perform Aswamedha Yagya? অশ্বমেধ যজ্ঞ কৰা অসমৰ প্ৰথম ৰজা কোন আছিল? The correct answer is option B, মহেন্দ্ৰ বৰ্মন। অশ্বমেধ যজ্ঞ কৰা অসমৰ প্ৰথম ৰজা আছিল মহেন্দ্ৰ বৰ্মন আৰু নৰনাৰায়ণ আছিল কোচ বংশৰ শ্ৰেষ্ঠ ৰজা আৰু তেওঁ নাৰায়ণী মুদ্ৰা চলাইছিল আৰু তেওঁ কামাখ্যা মন্দিৰ ৰিকনষ্ট্ৰাক্ট কৰিছিল। থেংক ইউ এভৰিৱান। আমাৰ ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আমাৰ ইউটিউব চেনেলটি।